নমস্কার বন্ধু সকল, মই হিরার্থ শঙ্কর কলিতা। আৰু এটা নতুন ভিডিও লৈ মই মোৰ চেনেল হিরার্থ শঙ্কর কলিতা লৈ আপোনালোকক আদৰণি জনাইছো। বন্ধু সকল, আজি এটা সাংঘাতিক বিতর্কমূলক এটা বিষয় লৈ মই আজিৰ ভিডিওটো আৰম্ভ কৰিবলৈ লৈছো। আজিৰ বিষয়টো হৈছে গাভিনী গাহৰিক আমি ভেকচিন দিব পাৰোনে। বন্ধুসকল, এই প্ৰশ্নটো বহুকেইজন গাহৰি খেতিয়ক বন্ধুৱে এই প্ৰশ্নটো কৰে বা বিভিন্ন সময়ত বিভিন্নজনে এই প্ৰশ্নটো লৈ কিছু বিতৰ্ক কৰিব খোজে। কিছুমানে কয় যে আচলতে গাভিনী গাহৰি ভেকচিন দিয়াৰ পৰা বিৰত থাকিব লাগে। আৰু কিছুমান গাহৰি খেতিয়কে বা ক'ব খোজে যে আচলতে গাভিনী গাহৰিক ভেকচিন দিব পাৰি, গাভিনী গাহৰিকো আচলতে ভেকচিন দিব লাগে, নহ'লে গাভিনী অৱস্থাত যদি কেনেবাকৈ চোৱাইন ফিভাৰ, ক্লাছিকেল চোৱাইন ফিভাৰ অথবা FMD চাৰ্কোভাইৰাছ, এই যিকেইটা গাহৰিৰ ৰোগ, ভয়ানক ৰোগ, এই ৰোগকেইটাত যদি আক্ৰান্ত হয় তেতিয়া বচাবলৈ দিগদাৰ হয়। কিন্তু এতিয়া কথাটো হ'ল এনেকুৱা যে গাভিনী গাহৰিক দৰাচলতে ভেকচিন দিব পাৰি নে নোৱাৰি। যদি তেনেকে প্ৰশ্নটো চিধাকৈ সোধা যায় তেতিয়াহ'লে আমি ক'ম যে গাভিনী গাহৰিক ভেকচিন দিব পাৰি, কিন্তু আপোনালোকে কেনেকৈ পাৰিব? গাভিনী গাহৰি এজনীক ভেকচিন দিয়াটো আটাইতকৈ ৰিস্কৰ কথা। মই এদিন গাভিনী গাহৰিক কি কি আচলতে ঔষধ প্ৰয়োগ কৰিব পাৰি সেই সম্পৰ্কে এটা ভিডিঅ'ত মই কৈছিলোঁ যে আচলতে গাভিনী গাহৰিক প্ৰায়বোৰেই ঔষধ প্ৰয়োগ কৰিব পাৰি যিবোৰ প্ৰেগনেঞ্চি ছেফ বুলি তাত লিখা থাকে। প্ৰায়বোৰ মানে জ্বৰৰ আপোনালোকে ইনজেকশ্যন দিব পাৰে, জ্বৰৰ আপোনালোকে দৰৱ খুৱাব পাৰে বা এণ্টিবায়'টিক গাভিনী গাহৰিক পুচ কৰিব পাৰে। আপোনালোকে যিবোৰ প্ৰেগনেঞ্চি ছেফ মেডিচিন আছে ঠিক তেনেকৈ সকলোবোৰ মেডিচিনেই আপোনালোকে গাভিনী গাহৰিক দিব পাৰে, খুৱাব পাৰে অথবা ইনজেক্ট কৰিব পাৰে। কিন্তু মই তাৰ লগে লগে এটা কথা কওঁ যে মই প্ৰায়কেইটা ভিডিঅ'তে এই কথাটো মই উল্লেখ কৰিছোঁ যে ইনজেক্টেবল মেডিচিন গাভিনী গাহৰিক পৰাপক্ষত ব্যৱহাৰ কৰিব নালাগে। আৰু যদি ইনজেক্টেবল মেডিচিন গাভিনী গাহৰিৰ ক্ষেত্ৰত ব্যৱহাৰ কৰা যায় তেতিয়া হয়তো এজন অভিজ্ঞ ভেটেনেৰিয়ানক আপোনালোকে পৰামৰ্শ লৈ লোৱাটো ভাল বা অভিজ্ঞ ভেটেনেৰিয়ান এজনৰ হতুৱাই আপোনালোকে ইনজেক্টেবল মেডিচিন গাহৰিৰ ক্ষেত্ৰত ব্যৱহাৰ কৰাটো ভাল। এটা কথা এইখিনিতে মই আপোনালোকক ক'ব খোজোঁ, এই কথাটো আচলতে প্ৰত্যেকেই জনাটো দৰকাৰ। ইনজেকশ্যন দিয়াৰ অধিকাৰ আচলতে এজন ভেটেনেৰিয়ানৰহে থাকে। এজন ভেটেনেৰিয়ানৰহে এটা এনিমেলক ইনজেকশ্যন দিয়াৰ অধিকাৰটো থাকে। যিকোনো এজন ফাৰ্মাৰৰ ইনজেকশ্যন দিয়াৰ অধিকাৰটো আচলতে নাথাকে। কিন্তু আমি যিহেতু ট্ৰেইন ফাৰ্মাৰ, গতিকে আমাক ইনজেকশ্যন দিয়াৰ কথাটো আমাক শিকায়, গতিকে আমি দিব পাৰোঁ। কিন্তু নিয়মটো যিটো হ'ল সেইটো ইনজেকশ্যন দিয়াটো সদায় এজন ভেটেনেৰিয়ানৰহে কৰ্তব্য বা এজন ভেটেনেৰিয়ানেহে দিব পাৰে। সেইকাৰণে মই কওঁ যে ইনজেকশ্যন দিয়াৰ বহুকেইটা কাৰণ আছে। আপোনালোকে আচলতে যিখিনি নতুনকৈ গাহৰি ফাৰ্ম কৰিম বুলি ভাবিছে, মই পুৰণা অভিজ্ঞ ফাৰ্মাৰখিনিক ক্ষেত্ৰত মই ক'ব খোজা নাই যে তেওঁলোকে এটা ট্ৰেইনিং লোৱাটো জৰুৰী, কাৰণ আমি ইনজেকশ্যন কেনেকৈ পুচ কৰিব লাগে সেই সম্পৰ্কে এটা ট্ৰেইনিং লোৱাটো জৰুৰী, তেওঁলোকে জানিব লাগে। কোনোবা অভিজ্ঞ ভেটেনেৰিয়ান বা চৰকাৰী কোনোবা ফাৰ্মত তেনেকৈ ট্ৰেইনিঙৰ ব্যৱস্থা আছে, ধৰক ৰাণীত ট্ৰেইনিঙৰ ব্যৱস্থা, এই ভিডিঅ'টোৰ জৰিয়তে মই কৈ দিওঁ যে ৰাণীত ট্ৰেইনিঙৰ ব্যৱস্থা কৰিছে, তেওঁলোকে মুকলি কৰিছে। এতিয়া আপোনালোকে ৰাণীৰ লগত যোগাযোগ কৰিব পাৰে, যোগাযোগ কৰি আপোনালোকে ট্ৰেইনিং ল'ব পাৰে। যিখিনি আচলতে নতুন ফাৰ্মাৰ ট্ৰেইনিং ল'ব খুজিছে আমাৰ ৰাণীত, NRCP ৰাণীত আপোনালোকে ট্ৰেইনিং ল'ব পাৰে। গতিকে যে ইনজেক্টেবল মেডিচিন পৰাপক্ষত গাভিনী গাহৰিৰ ক্ষেত্ৰত কমকৈ ব্যৱহাৰ কৰিব লাগে অভিজ্ঞ ভেটেনেৰিয়ান নহ'লে। এতিয়া ভেকচিন আমি কেতিয়াও আমাৰ ভাৰতবৰ্ষৰ ক্ষেত্ৰত এই কুৱেশ্যনটো বেছি
আহে যে গাভিনী গাহৰিক আমি ভেকচিন দিব পাৰোঁ নে নোৱাৰোঁ, কিন্তু বিদেশত সেইটো ক'বলগীয়া নাই। তেওঁলোক ৱেল ইকুইপড, তেওঁলোকে ভেকচিন দিব পৰা ছাফিচিয়েণ্ট টুলছ আছে। ছাফিচিয়েণ্ট টুলছ মানে মই আপোনালোকক কেইটামান টুলছৰ মই ফটো এই ভিডিঅ'টোতে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। এইবোৰ টুলছ আপোনালোকে চাওক যে এইবোৰ হ'ল ভেকচিন গান, ভেকচিন গান আছে। এই গানত যদি ভেকচিন আপোনালোকে লৈ আপোনালোকে ভেকচিন দিয়ে তেতিয়াহ'লে গাহৰিজনীয়ে গম নাপাব আৰু গাহৰিজনীয়ে কোনো কষ্ট নাপাব। এজনী প্ৰেগনেণ্ট চাওক, আপুনি ভেকচিন এই এনেকুৱা টুলছ ব্যৱহাৰ কৰি আপোনালোকে খুব ধুনীয়াকৈ ভেকচিন দিব পাৰে। আৰু এনেধৰণৰ টুলছ ব্যৱহাৰ কৰি ভেকচিন দিলে গাহৰিজনীয়ে কোনো ধৰণৰ কষ্ট নাপায়। এই টুলছবোৰৰ দাম যথেষ্ট, সেইকাৰণে এজন সাধাৰণ ফাৰ্মাৰে এই টুলছবোৰ ব্যৱহাৰ কৰাৰ ক্ষেত্ৰত অকণমান অসুবিধাৰ সন্মুখীন হয়, যিহেতু টুলছবোৰৰ যথেষ্ট পৰিমাণে দাম আৰু আমাৰ ইয়াত সততে এভেইলেবল নহয়। আপোনালোকে এমেজন বা তেনেকুৱা অনলাইন শ্বপিঙৰ যোগেদি এই টুলছবোৰ আপোনালোকে সংগ্ৰহ কৰিব পাৰে। এটা টুলছৰ দাম 5,000, 6,000, 10,000, 15,000, 20,000 বিভিন্ন ৰেঞ্জত আছে। গতিকে আপোনালোকে এনেধৰণৰ টুলছ সংগ্ৰহ কৰিব পাৰে। কিন্তু বিদেশৰ ফাৰ্মাৰবোৰ যিহেতু ৱেল ইকুইপড কাৰণে তেওঁলোকে এই ভেকচিন দিয়াৰ কথাটো তেওঁলোকক লৈ পেলাই ইমান সমস্যা নাই। কিন্তু আমি গাঁৱলীয়া ফাৰ্মাৰ হিচাপে এটা ভেকচিন দিবলৈ গ'লে, যদি এজনী প্ৰেগনেণ্ট গাহৰিক আমি এটা ভেকচিন দিবলৈ যাওঁ, ভেকচিন দিবলৈ যাওঁতে গাহৰিজনীয়ে চক খাই কেতিয়াবা এবৰ্চন হৈ যোৱাৰ চান্স আছে। ভেকচিন দিওঁতে নহ'ব পাৰে, ভেকচিন দিয়াৰ কাৰণে নহ'ব পাৰে, ভয় খায়ো হয়তো এজনী প্ৰেগনেণ্ট গাহৰি এবৰ্চন হৈ যাব পাৰে। গতিকে গাহৰিজনীয়ে ভেকচিনটো লৈ যাওঁতে এইটো বুজি নাপায় যে মোক আচলতে ভেকচিন এটা বা ইনজেকশ্যন এটা দিবলৈ আহিছে। গাহৰিজনীয়ে ভয় খাই যোৱাৰ কাৰণে আচলতে সিহঁতৰ এবৰ্চন হৈ যোৱাৰ এটা চান্স থাকে। যদি গাহৰিক ভেকচিন দিবলগীয়া হয় তেতিয়াহ'লে আপোনালোকে এনেধৰণৰ এটা কেবিন বনাই ল'ব পাৰে। মই এই ফটোত আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ, এনেধৰণৰ এটা কেবিন বনাই ল'ব পাৰে। কেবিন বনাই লৈ পেলাই কেবিনৰ ভিতৰত সোমোৱাই আপোনালোকে গাহৰি প্ৰেগনেণ্ট গাহৰিক আপোনালোকে ভেকচিন দিব পাৰে। আৰু যদি আপোনালোকৰ এনেকুৱা ধৰণৰ ভেকচিন গান থাকে তেতিয়াতো ভাল, যদি নাথাকে তেতিয়াহ'লে ঠিক এনেকৈ এটা কেবিন বনাই লৈ যে গেছ ষ্টেচন যিবোৰ ৰুম থাকে, আচলতে যিবোৰ গেছ ষ্টেচন ৰুম বনোৱা হয় গাহৰিৰ কাৰণে, ঠিক গেছ ষ্টেচন ৰুমবোৰতকৈ অলপ সৰুকৈ হ'লে বেছি ভাল। গেছ ষ্টেচন ৰুমতো হৈ যায়, কিন্তু গাহৰিজনী বেছি মুভমেণ্ট কৰিব যাতে নোৱাৰে, ঠিক তেনেকুৱা এটা মুহূৰ্তত আপোনালোকে ভেকচিন দিব লাগে। আৰু ভেকচিন দিয়াৰ আগতে গাভিনী গাহৰিক এটা কাম আপোনালোকে কৰিব যে গাহৰিজনী ভেকচিন দিয়াৰ সময়টো হ'ল খুব ৰাতিপুৱাই দিব আৰু নহ'লে সন্ধিয়া দিব। ভেকচিন কেতিয়াও মানে আমাৰ যিটো ৰ'দৰ যিটো ষ্ট্ৰেছ থাকে, এই ৰ'দৰ ষ্ট্ৰেছ থকা সময়টোত আপোনালোকে কেতিয়াও ভেকচিন দিব নালাগে। আৰু খুব ঠাণ্ডা পৰাৰ ঠিক আগে আগে ভেকচিন দিব লাগে, আৰু ঠিক গৰম দিন অহাৰ ঠিক আগে আগে ভেকচিনটো দিব লাগে। তাৰমানে খুব গৰমো নহয় ঠাণ্ডাও নহয় এনেকুৱা ছিজনবোৰত ভেকচিনটো দিব লাগে, বছৰত দুবাৰেই ভেকচিন দিব লাগে, গতিকে সময়টো তেনেকুৱা। আৰু এতিয়া কথা হ'ল যে ভেকচিন আপোনালোকে দিওঁতে সদায় এটা কথা মন কৰিব যে যিটো সন্ধিয়া সময়ত যেতিয়া আপোনালোকে ভেকচিন দিব, ভেকচিনটো দিয়াৰ ঠিক বহুত দেৰিলৈকে সিহঁতক ভোকত ৰাখিবলৈ চেষ্টা কৰিব, যাতে গাভিনী গাহৰিক যাতে সিহঁত ভোক অত্যন্ত ভোকত থাকে। আৰু ভোকত থকা সময়ত যেতিয়া আপোনালোকে দানা দিব, সিহঁতে খুব দানা খোৱাত কনচেনট্ৰেট কৰিব। দানা খোৱাত কনচেনট্ৰেট কৰা সময়টোত আপোনালোকে ভেকচিনটো দি দিব পাৰে, তেতিয়া গাহৰিজনীয়ে চক নাখায়। তাৰমানে গাহৰিজনীয়ে সদায় দানা খোৱাতহে কনচেনট্ৰেট কৰিব, গতিকে আপোনালোকে সেই সময়ত ভেকচিনটো আপোনালোকে ইনজেক্ট কৰিব পাৰে। ইনজেক্ট কৰি দিলে গাহৰিজনীয়ে বিশেষ কম নাপাব, কিন্তু খুব এটা ডাঙৰ ৰুম এটাত ৰাখি গাহৰিজনী খেদি খেদি ভেকচিন দিবলৈ গ'লে হয়তো পোৱালি এবৰ্চন হৈ যোৱাৰ চান্স আছে, বা পোৱালি গৰ্ভতে মৰি যোৱাৰো মামী পোৱালি ওলোৱাৰো চান্স থাকে। গতিকে ভেকচিন দিওঁতে সদায় সাৱধান হ'ব গাভিনী গাহৰিৰ ক্ষেত্ৰত, মই এইটো বাৰম্বাৰ কৈ আছোঁ। আৰু মই এটা কথা কওঁ যে যিসকল নতুন ফাৰ্মাৰ তেওঁলোকে
ভেকচিন গাভিনী গাহৰিক নিদিবলৈ ট্ৰাই কৰিব, পৰাপক্ষত আপোনালোকে নিদিব, কাৰণ আপোনালোক মানে আপোনালোক ৱেল ইকুইপ নহয়, ৱেল ইকুইপ নহয়, আৰু দ্বিতীয়তে আপোনালোকে নতুনকৈ ফাৰ্ম খুলিছে, গাহৰি কেনেকৈ কি কৰিব লাগে সেই কথাটো আপোনালোকে এটা যদি ট্ৰেইনিং লোৱা নাই তেতিয়াহ'লে আপোনালোকে ভেকচিন দিবলৈ কেতিয়াও গাভিনী গাহৰিক নোযোৱাটো ভাল। আৰু মই ব্যক্তিগতভাৱে মই ফাৰ্মত মই গাভিনী অৱস্থাত কেতিয়াও ভেকচিন দি পোৱা নাই, গতিকে আপোনালোকক মই যিহেতু মই সেই কামটো কৰা নাই গতিকে আপোনালোকক কৰিবলৈও মই পৰামৰ্শ দিবলৈ মোৰ সেইটো সাহস আপোনালোকৰ আগত নাই। আৰু আপোনালোকে এটা কাম কৰিব, গাভিনী অৱস্থাত মই ধুনীয়াকৈ এটা কথা মই আপোনালোকক কৈ দিওঁ যে আপোনালোকে পোৱালি যেতিয়া উইন কৰিব, পোৱালি উইন কৰাৰ পিছত আপোনালোকে দুমাহত ভেকচিনটো দি দিব। দুমাহৰ পৰা আপোনালোকৰ ঠিক ছমাহৰ পিছতহে ভেকচিনটো দিব লাগিব, যিটো মানে দুমাহত মানে আপোনালোকে দুমাহত সদায় চুৱাইন ফিভাৰ ভেকচিনটোহে দিব। এফ এম ডি ভেকচিন দিবলৈ হ'লে সদায় তিনিমাহত দিব। আপোনালোকে তিনিমাহত দিয়াৰ পিছত সেই গাহৰিজনীয়ে যেতিয়া আপোনালোকে ছমাহ হৈ যাব, আকৌ ছমাহ হ'ব, ছমাহ হওঁতে গাহৰিজনী আঠমাহ হৈ যাব, আঠমাহ হওঁতে আপোনালোকে আঠমাহত ক্ৰছ হোৱাৰ ঠিক আগে আগে আপোনালোকে ভেকচিনটো দি দিব পাৰে। চুৱাইন ফিভাৰ ভেকচিনটো আপোনালোকে ক্ৰছ হোৱাৰ ঠিক আগে আগে চুৱাইন ফিভাৰ ভেকচিনটো দি দিব পাৰে। তাৰপিছত ক্ৰছ হোৱাৰ পিছত তিনিমাহ, তিনি সপ্তাহ, তিনিদিন ঠিক সেইখিনি গৰ্ভধাৰণৰ সময়, তাৰপিছত আপোনালোকে দুমাহ আকৌ আপোনালোকৰ পোৱালি উইন কৰোঁ, 45 দিনত উইন কৰিব। উইন কৰাৰ পিছত যেতিয়া আকৌ ছমাহ হৈ যাব তেতিয়া উইন কৰাৰ পিছত আপোনালোকে ভেকচিনটো দি দিব পাৰে। ভেকচিন দিয়াৰ পিছত প্ৰথম মন কৰিব, প্ৰথম চুৱাইন ফিভাৰ ভেকচিনত সেই কথাটো সকলোৱে সোধে মোক যে আচলতে চুৱাইন ফিভাৰ ভেকচিন প্ৰথম দুবাৰ দিব লাগে, যে এবাৰ দিয়াৰ পিছত 21 দিনৰ পিছত আকৌ বুষ্টাৰ ড'জটো দিব লাগে। কিন্তু সেই যে এবাৰ প্ৰথমবাৰ দুমাহত যেতিয়া আপোনালোকে পোৱালিটোক দুবাৰ দিলে, ধৰক প্ৰথম দুমাহত দিলে, তাৰপিছত 21 দিনৰ পিছত আকৌ বুষ্টাৰ ড'জটো দিলে, তাৰ পিছৰ পৰা আপোনালোকে ছমাহৰ মূৰে মূৰে মাত্ৰ এবাৰ দিলেই হ'ল, প্ৰত্যেকবাৰে দুবাৰ দুবাৰ আপোনালোকে দিব নালাগে, এবাৰ এবাৰ দি গ'লেই হ'ল। গতিকে তেনেকৈ আপোনালোকে সময়টো মেইনটেইন কৰিলে তেতিয়া গাভিনী অৱস্থাত আপোনালোকে ভেকচিন নিদিলেও হয়। বন্ধুসকল, আপোনালোকে যদি গাভিনী গাহৰিক একান্তই ভেকচিন দিব খোজে তেতিয়াহ'লে এটা কথা মনত ৰাখিব, প্ৰথম মাহটো আৰু শেষৰ মাহটো, কাৰণ গাহৰি গৰ্ভধাৰণ 3 মাহ 3 সপ্তাহ 3 দিন, তাৰমানে মাজৰ মাহটোতহে আপোনালোকে যদি ৱেল ইকুইপড হয় বা আপোনালোকে যদি ট্ৰেইনিং কৰে, ঠিক তেনেকৈ ধৰক আপোনালোকৰ মই যে কৈ দিছিলোঁ ঠিক এনেকুৱা ধৰণৰ গেষ্টেশ্যন ৰুমৰ নিচিনা খুব সৰু কম্পেক্ট কিছুমান ৰুমৰ মাজত গাহৰিটো সোমোৱাই ল'ব পাৰে, তেতিয়াহ'লে আপোনালোকে মাজৰ মাহটোত ভেকচিন দিব, প্ৰথম আৰু শেষৰ মাহটোত কেতিয়াও আপোনালোকে ভেকচিন নিদিব। কাৰণ সেই সময়ত গাহৰিজনীয়ে যদি কেনেবাকৈ চক খায় তেতিয়াহ'লে পোৱালি নষ্ট হৈ যোৱাৰ এটা চান্স আছে। আৰু এইখিনিতে এটা কথা কৈ দিওঁ, যে বহুতে কয় ভেকচিন দিয়াৰ পিছত আচলতে চুৱাইন ফিভাৰৰ ফলত গাহৰিজনী মৃত্যু হয়, এনেকুৱা কথা কিছুমান আহে। এই কথাখিনিৰ কাৰণে মই কৈ যাওঁ যে আচলতে ভেকচিনটো আপোনালোকে কেনেকৈ আনিছে সেই ওপৰত নিৰ্ভৰ কৰে। ভেকচিনটো আনোতে যদি আপোনালোকে বৰফ কেইটুকুৰামান দি এনেকৈ লৈ আহিল তেতিয়া হয়তো ভেকচিনটো নষ্ট হৈ যোৱাৰ চান্স আছে। আৰু গতিকে আপোনালোকে ভেকচিন যেনে তেনে নানিব, আপোনালোকে ভেকচিন কেৰিয়াৰ আজিকালি কিনিবলৈ পায়, আৰু প্ৰত্যেকজন গাহৰি খেতিয়কে এনেধৰণৰ ভেকচিন কেৰিয়াৰ অনলাইনতো পাব, খুব এটা বেছি দাম নপৰে। গতিকে এনেকুৱা এটা ভেকচিন কেৰিয়াৰ আপোনালোকে পৰাপক্ষত আপোনালোকে লৈ ল'ব, আৰু লৈ লৈ ইয়াৰ ভিতৰত যিটো কুলেন পেক আছে মই দেখুৱাই দিছোঁ এই ফটোত, ফটোখিনি চাওকচোন, এই এনেধৰণৰ ভেকচিন কেৰিয়াৰবোৰ, আৰু ইয়াৰ মাজত এই যিটো কুলেন পেক আছে, এনেকুৱা কুলেন পেক আপোনালোকে নিশ্চয় দেখিছে, এই কুলেন পেকবোৰ উলিয়াই আপোনালোকে ডিপ ফ্ৰিজত ৰাখি ল'ব। ডিপ ফ্ৰিজত ৰাখি 1 ৰাতিমান ডিপ ফ্ৰিজত আপোনালোকে থৈ সেই কুলেন পেকবোৰ ভৰাই এনেকৈ ভেকচিন কেৰিয়াৰটো লৈ তাৰ মাজত আপোনালোকে ভেকচিনটো আনিব, তেতিয়া ভেকচিনটো নষ্ট নহয়। গতিকে তেনেধৰণে ভেকচিন আনি আপোনালোকে গাহৰিক ভেকচিন দিয়াৰ ব্যৱস্থা কৰিব। মই আকৌ কওঁ যে আপোনালোকে ৱেল ইকুইপ নহ'লে বা অভিজ্ঞ ভেটেনেৰিয়ান নহ'লে আপোনালোকে প্ৰেগনেণ্ট অৱস্থাত গাহৰিক কেতিয়াও ভেকচিন কৰিবলৈ নাযাব। গতিকে বন্ধুসকল, ভিডিঅ'টো আৰু দীঘলীয়া নকৰোঁ, যদি মোৰ ভিডিঅ'টো চাই ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আৰু লগতে
ঘণ্টাটো বজাই দিবলৈ নাপাহৰিব। আজিলৈ আহোঁ আৰু এটা নতুন ভিডিঅ' লৈ আকৌ আপোনালোকৰ ওচৰলৈ আহিম। ধন্যবাদ।